আর এটা আছে গুয়াহাটির ডাবল মার্ডারের সকল আপডেট লো আজি আদালতত হাজির করাব ডাবল মার্ডারের সহযোগী ধন্তি আর অরূপ ডেকা আজি উকলিব ধন্তি ডেকা অরূপ ডেকার সাত দিনের আরক্ষীর জিম্মা আর আজি আদালতত হাজির করা হব দুইজনকে আর কাইলৈ জিম্মা উকলিব মূল অভিযুক্ত বন্দনা কলিতার বন্দনাক পাঁচদিনের বাবে আরক্ষীর জিম্মা লৈ দিছিল আর বন্দনা কলিতার যে জিম্মা সেয়া উকলার কাইলৈ দিন আর তার পূর্বে আজি আন যে দুই সহযোগীর মেয়াদ উকলিব আরক্ষীর জিম্মার আর ইফালে ক্ষিপ্রতার চলিছে এটা গুয়াহাটির ডাবল মার্ডারের এই গোটেই তদন্ত প্রক্রিয়া শঙ্করী দে আর অমর জ্যোতি দের মৃতদেহর অবশিষ্ট বিচারি শনিবারে মেঘালয় পুয়ারে পর নিশা পর্যন্ত চলিছিল মহানগর আরক্ষীর অভিযান হ্যাঁ মহানগর আরক্ষীয় যথেষ্ট তৎপরতার অভিযান চলাইছে কিন্তু তার মাজতে আরক্ষী আজি পুনের হয়তো আদালতত এই যে আরক্ষীর জিম্মার মেয়াদ হয়তো বৃদ্ধির আর্জি দিব আর শঙ্করী দে অমর জ্যোতি দে মাতৃপুত্র হত্যা করেছিল শঙ্করী দের বুয়ারি তথা অমর জ্যোতির পত্নী বন্দনা কলিতায় দুই সহযোগীর সঙ্গে মিলি এই দুয়োগী নিহত ব্যক্তির ছিন্নমূন্ন বিচারি ডাউকি আর চেরাপুঞ্জির অভিযান চলাইছিল আরক্ষীয়ে তিনি হত্যাকারী বন্দনা অরূপ আর ধন্তিক লই পুয়ারে পর নিশা পর্যন্ত চলিছিল অভিযান প্রথমে ডাউকি তারপর চেরাপুঞ্জি ডাউকির অমরর মূর তথা মৃতদেহর আন অবশিষ্ট অংশ বিচারি অভিযান চলার পিছত চেরাপুঞ্জিলে লই যাওয়া হয়েছিল তিনিওকে আর চেরাপুঞ্জিত শঙ্করী দের নূর আর মৃতদেহর অবশিষ্ট অংশর সন্ধানত নিশা চলাইছিল অভিযান কিন্তু পুয়ারে পর নিশা পর্যন্ত চলা এই অভিযানত কোনো ধরনের ক্লু উদ্ধার করব নিল আরক্ষীয়ে অবশ্যই যে ডাউকিত উদ্ধার অভিযান চলিছিল মৃতদেহর সন্ধান যে করা হয়েছিল তার নীলা পলিথিনের কিছু অংশহে উদ্ধার করা হয়েছে ইপিনে মেঘালয়ত অভিযান সামরি তিনি হত্যাকারীক নিশা লৈ অহা হয় গুয়াহাটীলৈ রওনা হয় আর মহানগর আরক্ষীর দলে এই যে তদন্ত প্রক্রিয়া সেয়া আগবাই লৈ গৈ আছে আর নিউজ 18ত অমর আর বন্দনার সহপাঠীর ভাষ্য বিশ্রক ভাষ্য শনিবারে মেঘালয় অভিযানের যাওয়া পথ নিউজ 18ত বর্ণনা করলে বন্দনা অমরর এই গোটেই কাহিনী কেতিয়া চিনাকি হয়েছিল একেলগে পড়িছিল প্রেম সম্পর্ক কেতিয়ার আহিছিল এই গোটেইখিনি বর্ণনা করে গল তেওঁলোকৰ সহপাঠীয়ে সরুরে পড়া আসলতে অমর আর বন্দনাক লগ পাইছিল সহপাঠীয়ে অমর আর ইফালে বন্দনা দুয়োগৰাকী একেলগে পড়িছিল এখন বিদ্যালয়তে নবম শ্রেণীর পর অমর আর বন্দনার মাজত আছিল প্রেমর সম্পর্ক আর আহক এই মুহূর্ত বন্দনাক লৈ কি কি ধরনের চাঞ্চল্যকর মন্তব্য করেছিল সহপাঠীয়ে ক্লাস নাইনত ফেল করলে ফেল করার পিছত আর তেও আর স্কুল লগে নগল আর কোন স্কুলত পড়ছিল আমি এনে সাধারণত নারাঙ্গী হাই স্কুলতে আছিল তাতে তাতে বন্দনাও পড়ছিল বন্দনায় পড়ছিল প্রথমতে বেলেগত তারপর আকো তালুকে আইছিল মইতো ক্লাস 99ত আপনার ক্লাস 9ত আছিল 99ত মই ক্লাস 9ত আছিল তারপর মই আপনার 2001 মানত মই তানে পড়া মানে এরিয়ে দিছো আর মই এরিছো 2001 মানত মই এরিছো মই তেতিয়া তানে অটো চলাও তো অটো চলোৱাৰ সময়ত মানে কি তেতিয়া সিহঁতৰ ঘৰৰ ওচৰতে যিটো অটো ষ্টেণ্ড অমৰ অটো তো সেইটো অটো ষ্টেণ্ডত মই অটো চলাইছিলোঁ মোৰ গাড়ীৰ নাম্বাৰ আছিল AA01G 0950 তেতিয়া তাৰমানে অমৰৰ লগত আমাৰ এটা তাৰমানে এটা ভাল এটা চিনাকি আছিলে আৰু ভাল চিনাকি আৰু মানে সিও আহে আমাৰ অটো ষ্টেণ্ডত তালৈকে তাতে আমি বহা চিয়াৰ দিয়াৰ আছিলে ধৰক আমি তাতে এনে বহিছিলোঁ ধৰক এনে আমি টাইম পাছ কৰাৰ কাৰণে কেতিয়াবা তাছ চাছ খেলিছিলোঁ তেতিয়া সিও আৰু আমাৰ লগত খেলিছিলে আৰু ধৰক এনে ধৰক কিবা কিবি এনেকে বন্দনা আৰু তাৰপিছত এনে বাকী এইকেইজনে পঢ়িছিলে ধন্তিহঁতক মই ভালকে চিনি নাপাওঁ কাৰণ কি মই এছাৰত পঢ়া নাছিলো মই এছাৰত যোৱা নাছিলো চাকৰি কৰিছিলে ভাৰ্টিকেম লিমিটেডত চাকৰি কৰিছিলে তো চাকৰি কৰাৰ সূত্ৰে আমি তাৰমানে সেনেকে ভালকে চিনি পাইছিলো আৰু ভালকে জানো আৰু এতিয়া বৰ্তমান তেওঁলোকে আমাৰ ঘৰৰ ওচৰতে তাৰমানে কি ঘৰ বনাইছে আৰু ঘৰত থাকে
তো হেতু হেতু সূত্রে তানে আমালত ভাল ঘনিষ্ঠ আছিলে ভাল সিনাকি আছিলে আৰু তো হেতুৰ কাৰণে তেখেতৰ ঘৰৰ গোটেখিনি কথা আমি সাধাৰণতে জানো আৰু বন্দনা যে বন্দনা ঘৰ কাখতে আপোনাৰ ঘৰ যদি একেলগে পুহিছিলে ঘৰো ওচৰ আছে আছিলে বন্দনাত কেনেকুৱা আছে তাই কেনেকুৱা তেতিয়া আমি জানো যে কিবা উচ্চাকাংক্ষী বুলি বহুত তাই সপোন বন্দনা এইটো উচ্চাকাংক্ষী এইটো হয় সঁচা কথা হয় সঁচা কথা মানে আমাৰ নিচিনা সৰু মানুহ পাত্তা নিদিয়ে মানে ডাঙৰ মানে অলপ তানে হাই লেভেলত মানে যাব বিচাৰে হাই লেভেলত যাব বিচাৰে আমি আমাৰ নিচিনা সৰু মানুহক তাৰমানে মাতিব ইচ্ছা নকৰে বা হেৰি কৰিব ইচ্ছা নকৰে তো ধৰক মানে অকণমান হাই লেভেল আৰু হাই লেভেল মানে বহুতে হাই লেভেল আৰু মানে নিজকে তাৰমানে ধৰক বহুত মহাৰাণী বুলি ভাবে আৰু কি কম আৰু যেন গাত বতাহটো লাগিলেও তাৰমানে কি ধৰক মানে হেৰি মানে এই সৰু মানুহ আহিছে এই বতাহটো লাগিব মানে ধৰক এটা তাৰমানে এটা মানুহৰ যে এটা নেচাৰ এটা থাকে সেনেকুৱা মাতবোল নাই তাৰপিছত এনে ধৰক বিয়া হোৱাৰ পিছত এনে ধৰক এনে এনে ধৰক ৰাস্তাত দেখিলে আৰু বন্দনাৰ বন্দনা আৰু অমৰৰ যি প্ৰেমৰ সম্পৰ্ক সেয়া ক্লাছ নাইনৰ পৰা নৱম শ্ৰেণী মানৰ পৰা আছিল আৰু তাৰ পিছৰ পৰা তেওঁলোক বিবাহ পাশত পৰ্যায়ক্ৰমে আবদ্ধ হল আৰু বাকীখিনি পিছৰ যিখিনি কথা সেয়া নাজানো বা অৱগত নহয় বুলি লোকগৰাকীয়ে কৈছে তেওঁ সহপাঠী আছিল আৰু তেওঁ যেতিয়া এই গোটেইখিনি বৰ্ণনা কৰিলে উচ্চাকাংক্ষাৰ কথা এটা তেওঁ বৰ্ণনা কৰিছে যি নহওক সেইখিনি নিশ্চয়কৈ বৰ্ণনা কি ধৰণৰ তেওঁৰ স্বভাৱ আছিলে বা বৰ্ণনা কি ধৰণে থাকিছিল সেয়া নিশ্চয়কৈ এটা পৃথক বিষয় কিন্তু এই যে গোটেই ঘটনা সম্পত্তিৰ লালসাৰ কথা আহিছে সম্পত্তিৰ ওপৰত চকুৰ কথা আহিছে ইয়াত এই কথাখিনি কিন্তু ক'ৰবাত নহয় ক'ৰবাত একগোট হৈ পৰে বা সাঙুৰ খাই নিশ্চয় পৰে যে উচ্চাকাংক্ষাৰ কথা আহি পৰে বা এই ধৰণে যে সম্পত্তি আছে আৰু অগাধ সম্পত্তি আছে কেইবাটাও ফ্লেট আছে বিভিন্ন ঠাইত এই ফ্লেটৰ গৰাকী ভাড়া ঘৰ আছে তাৰ পৰা ভালেখিনি মাহিলী উপাৰ্জন হয় যাৰ বাবে অমৰজ্যোতি দেউ এটা সময়ত পঢ়া বাদ দি দিছিলে কিয়নো মাকৰ অগাধ সম্পত্তি আছিল বুলি জানিছিল আৰু এই গোটেইখিনি কথা পোহৰলৈ আহিছে এতিয়া তাৰ লগতে কিন্তু এতিয়া অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব এই মৃতদেহৰ অংগ বিশেষকৈ চিহ্ন মুণ্ড উদ্ধাৰ কৰাটো আৰক্ষীৰ বাবে আৰক্ষীৰ তদন্তৰ খাতিৰত আৰক্ষীৰ বাবে কিন্তু এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিশ এটা আৰু যিহেতু কাইলৈ আমি ইতিমধ্যে জনাইছোঁ যে কাইলৈ জিম্মা উকলিব বন্দনা কলিতাৰ কিন্তু তাৰ পূৰ্বে আজিৰ দিনটোত আদালতত হাজিৰ কৰোৱা হ'ব দুই সহযোগী যিয়ে বন্দনা সহযোগিতা আগবঢ়াইছিল দুই সহযোগী অৰূপ ডেকা ধন্তি ডেকা দুয়োগৰাকীৰে আজি আদালতত হাজিৰ কৰোৱাৰ দিন কিয়নো আজি আদালতৰ ম্যাদ উকলিব জিম্মাৰ ম্যাদ উকলিব আৰু আদালতত আজি হাজিৰ কৰাব লাগিব আৰক্ষীয়ে নিশ্চয়কৈ আৰু জিম্মাত বিচাৰিব দুয়োজনকে আৰু এই মুহূৰ্তত আমি পুনৰ জনাম যে এই গোটেই ঘটনাটোৱে কিন্তু সঁচাকৈ গোটেই ৰাজ্য জোকৰা বুলিয়েই নহয় গোটেই দেশ জোকাৰি গৈছে দুটাকৈ হত্যাকাণ্ড আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ ভাস্কৰ হাজৰিকাৰ সৈতে ভাস্কৰ এই মুহূৰ্তত আপোনাক সুধিম যে গোটেই তদন্ত প্ৰক্ৰিয়া কিমান দূৰ আগবাঢ়িছে কিয়নো এটা কথা এফালে আজি আৰক্ষীৰ যি জিম্মাৰ ম্যাদ উকলিব আৰু ধন্তি অৰূপ ডেকা এই দুয়োজনকে আজি আদালতত পুনৰ হাজিৰ কৰাব লাগিব আৰু আনহাতে কাইলৈ বন্দনাৰ যি আৰক্ষীৰ জিম্মা সেয়া উকলিব কিন্তু ইয়াৰ গোটেইখিনিৰ মাজতে কিমান সম্ভাৱনা আছে যে আকৌ মেঘালয়লৈ লৈ যায় তদন্ত আৰক্ষীয়ে কৰিব পাৰিব তিনিওকে লগত লৈ শেহতীয়া যে আপডেট আপুনি ক'লে ইতিমধ্যে যে আজি অৰূপ আৰু ধন্তিক আৰক্ষীৰ যে জিম্মাৰ ম্যাদ উকলিব আৰু অহাকালি বন্দনাৰ আচলতে আৰক্ষীৰ ম্যাদ উকলিব হয়তো তেওঁক অহাকালি আদালতত হাজিৰ কৰা হ'ব আৰু কথাটো হৈছে হয়তো ভন্টিক বিপৰীতে বন্দনাক পুনৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে আৰক্ষীয়ে নুই কৰা নাই কিন্তু ইতিমধ্যে জানে যোৱাকালি যিহেতু ডাউকি আৰু চেৰাপুঞ্জী দুটাকৈ স্থানত অভিযান চলাইছিলে পুৱা প্ৰায় দুপৰীয়া ভাগতে তাত ডাউকিত উপস্থিত হৈছিলগৈ 12 বজাত সেই তদন্তকাৰী দল তিনি অভিযুক্তক লগত লৈ উপস্থিত হৈছিল তাত প্ৰায় 4 বজালৈ অভিযান চলোৱাছিল কিন্তু সেই অভিযানৰ সময়ত কোনো ধৰণৰ অৱশিষ্ট অংশ উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল আৰু তাৰপাছতে আমি দেখিছিলোঁ নিশা যদি হৈছিলে তেওঁ নিশা আন্ধাৰৰ মাজতো তেওঁলোকে চেৰাপুঞ্জীত গৈ উপস্থিত হৈছিল আৰু চেৰাপুঞ্জীতো তেওঁলোকে অভিযান চলাইছিলে
চেৰাপুঞ্জিটো সেই অভিযান তেওঁলোকে বিমুখ হৈ ঘূৰি আহিব লগা হৈছিলে আৰু তাৰ পাছতে নিশা পাই 11 বজাত তিনিও অভিযুক্তক লগত লৈ মহানগৰ আৰক্ষীৰ যিটো দল তেওঁলোকে আহি গুৱাহাটীত উপস্থিত হ'লহি আৰু গতিকে আপুনি যিটো প্ৰশ্ন কৰিছে হয়তো পুনৰবাৰ যাব নেকি কাৰণ এতিয়ালৈ সেয়া নিশ্চিত হোৱা নাই কিন্তু আজি যিহেতু আদালতত হাজিৰ কৰা হ'ব হয়তো তেওঁলোকক জিম্মাত লৈ নল'লে সেয়া আমি সন্ধিয়াৰ ভাগলৈ গম পাম সেইকাৰণে বন্দনাক যিহেতু অহাকালি আদালতত হাজিৰ কৰা হ'ব বন্দনাকো পুনৰ জিম্মাত বিচৰা নিবিচাৰে কাৰণ আমি যিমানো জানো হয়তো অকল বন্দনাক বিচৰাৰ সম্ভাৱনা আছে বন্দনাক পুনৰ নিজৰ জিম্মাত লৈ হয়তো 4 দিন বা 3 দিনৰ কাষ্টডি লৈ পুনৰবাৰ সোধপোছ কৰিব আৰু হয়তো পুনৰবাৰ মেঘালয় বা ডাউকিলৈ যোৱাৰ সম্ভাৱনা আছে কাৰণ এতিয়াও মাতৃপুত্ৰৰ আৰক্ষী কিছু তথ্যৰ প্ৰয়োজন হ'ব যিধৰণে তাত কিহেৰে ৰদেৰে মৰা বুলি কৈছিলে তাৰপিছত তাত দাখন উদ্ধাৰ কৰিছে এই ধৰণৰ বা ক্ৰাইম চিনৰ আন কিছু পৰীক্ষা পাতি কৰিবলৈ ইতিমধ্যে ফৰেনচিকৰ দলো তাত গৈছিলে কিন্তু কি কি তদন্তৰ খাতিৰত কি কি ধৰণৰ দিশবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ ভাস্কৰ সেয়া এটা কথা আৰু দ্বিতীয়তে এই যি মটিভ কিহৰ বাবে হত্যাকাণ্ড সংঘটিত কৰিছিল যি প্ৰায়ভাগ লোকৰ বা প্ৰায়ভাগ সকলোৰে এয়াই সন্দেহ যে ধন সম্পত্তিৰ লালসা তেওঁৰ সহপাঠীও একে ধৰণৰ কথাকে কৈছে যে উচ্চাকাংক্ষী আছিলে ধন সম্পত্তিৰ আশংকা আছে তাৰ সেই আছে আৰু পাৰিবাৰিক যি অশান্তি সেই অশান্তি এটা কাৰণ গতিকে দুয়ো কাৰণ মিলি আচলতে এই হত্যাকাণ্ড সংঘটিত কৰা হ'ল মূল কাৰণ হৈছে ধন সম্পত্তি আৰু 2 নম্বৰ কাৰণ হৈছে পাৰিবাৰিক অশান্তি সংসাৰত তেওঁলোকৰ সুখ নাছিলে সেয়াও এটা কাৰণ আৰু সেয়ে গোটেই হত্যাকাণ্ড সংঘটিত কৰিলে গতিকে এই গোটেই দুয়োটাই আছে মটিভ এই হত্যাকাণ্ডৰ কাৰণ বুলি এই মুহূৰ্তত আমি আমাৰ হাতত যি তথ্য সেই তথ্য আছে আৰু কথাটো হৈছে তদন্ত প্ৰক্ৰিয়াত মই এইখিনিয়ে কৈছোঁ যে কোনো ধৰণৰ ত্ৰুটি আচলতে ৰখাব বিচৰা নাই আৰক্ষীয়ে কাৰণ যিহেতু আৰক্ষী সঞ্চালক প্ৰধান গৰাকীৰ ফালৰ পৰা কোৱা হৈছে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা নিৰ্দেশনা দিয়া হৈছে যাতে এই ঘটনাৰে জড়িত যি অভিযুক্ত আছে সেই অভিযুক্ত যেন লৈ বা অভিযুক্তক লগত লৈ অভিযুক্তৰ বাবে আচলতে আৰক্ষীয়ে আদালতৰ সন্মুখত মুখ থেকেচা নাখায় অৰ্থাৎ পৰ্যাপ্ত সকলো তথ্য এ টু জেড যি তথ্য সেই তথ্য তেওঁলোকে কালেক্ট কৰিব লাগিব সংগ্ৰহ কৰিব লাগিব কিন্তু দুৰ্ভাগ্যৰ বিষয়ে হয়তো সেই পৰ্যায়ৰ তদন্ত বা সেই পৰ্যায়ৰ যি আচলতে তথ্য সেই তথ্যখিনি এই মুহূৰ্তলৈ আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই তাৰ সেয়া হিচাপে আমি যদি চাওঁ কাৰণ মুণ্ড দুটা উদ্ধাৰ হোৱা নাই শৰীৰৰ অৱশিষ্ট অংশ উদ্ধাৰ নাই হত্যাকাণ্ডত ব্যৱহৃত যিডাল লোহাৰ ৰড আৰু লগতে যি বেলনাৰ বাৰী যি ব্যৱহাৰ কৰা হৈছিল সেয়াও এতিয়া উদ্ধাৰ হোৱা নাই যিসমূহ কিন্তু সেইসমূহ হয়তো প্ৰয়োজন হ'ব আদালতত চাৰ্জশ্বীট দিয়াৰ সময়ত গতিকে সেই সেৱা সামগ্ৰী এতিয়াও বাজেটত বাকী আছে সেইবাবে মই কৈছোঁ হয়তো পুনৰবাৰ বন্দনাক জিম্মাত বিচাৰিব কাৰণ বন্দনাই মূল কাল্পিত মূল অভিযুক্ত আমি যিমানটো জানো গোটেই ঘটনাৰ মূল মাল কাল্পিত আছিলে বন্দনা আৰু বাকী দুই সহযোগী আছিল তেওঁ সহযোগিতা আগবঢ়াইছিল সেয়া বন্ধুত্ব বা আন কিবা সেয়া আমি এইমতে ক'ব নাযাওঁ আৰু কিছু ধনৰ লেনদেন হৈছিল বুলি আমি জানো অৰূপে 2 লাখ টকা অৰূপক দিয়া আছিলে কাৰণ অৰূপৰ বিয়া আছিলে আৰু সেই 2 লাখ টকা অমৰৰ মাতৃৰ একাউণ্টৰ পৰা ধন উলিয়াইছিলে আৰু সেই ধন বন্দনাই উলিয়াই অৰূপৰ হাতত দিছিলে অৰূপৰ বিয়াৰ বাবে গতিকে সেই কথাও যিহেতু পোহৰলৈ আহিছে আৰু সেই অৰূপক সেই 2 লাখ টকা উলিয়াই দিয়াৰ পাছতেহে গোটেই ঘটনাটো পোহৰলৈ আহিল তাৰপাছতেই সেই যেতিয়া পইচা ওলোৱা কথাটো আছিলে কিছু অৱগত হ'ল অমৰৰ ককায়েক হ'ব সম্পৰ্কীয় যি ককায়েক আছিলে অৰ্থাৎ অমৰৰ মাতৃৰ ভতিজাক সেই ভতিজাকে তাৰপিছত এজাহাৰ দিলে চি আই ডিৰ লগত যোগাযোগ হ'ল আৰু চি আই ইণ্টাৰেষ্টিং কথা যিদিনাখন চি আই ডিত তেওঁলোকে অৱগত কৰিছে বা তেওঁলোকে মৌখিকভাৱে বা লগতে লিখিতভাৱে পিছত দিলে বা প্ৰথমে মৌখিকভাৱে যে অৱগত কৰিছিল সেই সময়তে কিন্তু বন্দনাই আন এটা পৰিকল্পনা কৰি তেওঁ নিজেই আৰক্ষী আয়ুক্তৰ কাষ চাপিছিল আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত গৈছিল তাত গৈ আৰক্ষী আয়ুক্তক সাক্ষাৎ কৰিছিল আৰু সাক্ষাৎ কৰি তেওঁ কৈছিল যে মোৰ মাতৃ শাহুমা আৰু মোৰ স্বামী নিৰ্দেশখিনি কৈছিল আৰু ক'ৰবাত নহয় ক'ৰবাত এই অপৰাধৰ যি আখ্যান এয়া হয়তো খোল খাবলগীয়া আছিলে আৰু সাতমাহ ছমাহ যি দেৰিকৈ হলেও মুখা খোল খালে ঘটনা পোহৰলৈ আহিছে আৰু এতিয়া এই ধৰণে তদন্ত প্ৰক্ৰিয়া আৰক্ষীয়ে আগবঢ়াই লৈ গৈছে ভাস্কৰ এই মুহূৰ্তত কিছু সময়ৰ বাবে আমি বিদায় ল'ম আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি কথা আপোনাৰ পৰা জানিলোঁ আৰু এইখিনিতে ল'ম এটা চমু বাণিজ্যিক বিৰতি